Hello everyone, Rakhi Bandhan ৰ দিনা মই কি কৰিব লগা হৈছে জানেনে আজি Rakhi Bandhan হয় আৰু আমাৰ ভিটিয়ে মোক কিমান আমনি কৰিছে দাদা লাগে একদম ফাইটি লাগে মই এতিয়া একেই নহলে দাদা ভাইটি খুব আনি ঢুকাও এতিয়া কৈছে Rakhi পিন্ধাবই ঢুকাবা এতিয়া মই Rakhi বনাব লৈছো লাইটটো কি দি থাকি আছে ন তাৰছা পাপাকে ওকে পিন্ধাব আজি হয়নে আজি আমা ভাবিছিল মদন দাদা পিন্ধাম বুলি কিন্তু ৰাস্তাটো দূৰ কেনে যাব ন মানে লগত যাবলৈ কোনো নাই হয়নে অঁ এতিয়া ঘৰতে তাক পিন্ধাব লাগে পাপাকে পিন্ধাব লাগিব মই ইটা যে মোৰ ইটা যে কলেজ মঙ্গল ইটা যে মদন Rakhi বনাবলৈ আমি কি কি লৈছো চাব নেকি এইয়া মণি এটা পালো চাউল সৰিয়হ কি হয় নাজানো আৰু দেই মুঠতে বনাবলৈ আহিছো আৰু এইফালে দাঁত খুচোৱা লাঠি ভাঙি লৈছো এয়া কোন কলি হিৰা এইকেইডাল ভাঙি লৈছো কিবা এটা কৰিম আৰু কিবা এটা কি হয় নাজানো গোটেই ছোৱালীৰ কথা ৰাখিবলৈ গৈ মই Rakhi বনোৱা কামটো আৰম্ভ কৰি দিলোঁ আৰু ঘৰতে যিখিনি বস্তু আছে ভাবিলোঁ আৰু কিবা এটা ৰাখিৰ ৰূপ দিব পাৰিলে হ'ল আৰু মায়ে বনাইছে বুলি তাইৰ মনটোকে অলপ শান্তি পাওঁ আৰু আমাৰ তেনেকুৱা কোনো নিয়ম নাই Rakhi পিন্ধোৱাৰ কিন্তু সৰু ল'ৰা ছোৱালী ন অকণমান এতিয়া তাতে বুজিও নাপায় আৰু দেখিছে মোবাইলতো দেখে চবতে দেখিছে ভিডিঅ'ই চিডিঅ'ই Rakhi পিন্ধোৱা সেইকাৰণে মন কৰিছে সেইকাৰণে অকণমান বনাই দিছোঁ আৰু তেনেকৈ ভাইটিও নাই ভায়েকো নাই ককায়েকো নাই কাকনো পিন্ধাব বেলেগকো পিন্ধাবলৈ তাইক লৈ যাব নোৱাৰোঁ সেইটো কাৰণে ভাবিলে না পাপাককে পিন্ধাব আৰু নাই এনেই আৰু মনটো ভাল লাগিবলৈ আৰু বাপেককে পিন্ধাবলৈ দিলোঁ অৱশেষত দেউতাকক ৰাখীডাল পিন্ধালে আৰু ৰাখীডাল চাই কেনেকুৱা পালে জনাব দেই বাই বাই